সমষ্টিত আমাৰ চেক বিতৰণে আছিল, যিসকল ষ্টুডেণ্ট আৰু যিবিলাক বেমাৰী তেওঁলোকৰ কাৰণে ইতিমধ্যে চেক বিতৰণ কৰা হৈছিল। আমাৰ কেবিনেট মিনিষ্টাৰ উৰ্খাগ ব্ৰহ্মচাৰে আহি পেলাই লগতে আমাৰ EM ৰাকেশ ব্ৰহ্মচাৰ আৰু MCLA মন্টু ব্ৰহ্মৰ পিছনে আছিলে। লগতে আমাৰ গোটেই পাৰ্টিৰে সতীশবৃন্দ আৰু ধন্যবাদ ব্যক্তিসকল আছিলে। তাৰ লগতে যিখিনি দেখি চেক আজি 106খন বিতৰণ কৰিলে, সেই 106খন ভিতৰত যিবিলাক মানুহ সঁচাকৈ বেমাৰী হয় তেওঁলোকক দিয়া হৈছে। তাৰ লগতে যিবিলাক ছাত্ৰ ছাত্ৰী তেওঁলোকে নিজ স্কুলত পঢ়িবৰ কাৰণে কিতাপ এখন কিনিব পৰা নাই বা এডমিশ্যন ল'ব পৰা নাই, তাৰ কাৰণে সকলোকে কিছুমানক 10,000 দিয়া হৈছে, কিছুমানক 8,000, 15,000, 20,000লৈকে এটা প্ৰদান কৰা হৈছে। তাৰ কাৰণে সমূহ আমাৰ ৰাইজবাসীক মই অনুৰোধ জনাব বিচাৰিছোঁ, যিখিনি পইচা তেওঁলোকে পাইছে সেই পইচাখিনি যেন অনাহকৰ খৰচ নকৰি যিখিনি তেওঁ লাগতিয়াল কিতাপৰ পৰা আৰম্ভ কৰি যিখিনি তেওঁ লাগতিয়াল ঔষধ পাতি কিনিব লাগে সেইবিলাক কিনি যে কিন্তু আৰোগ্য হোৱাখিনি চেষ্টা কৰা মই ভাল বুলি ভাবোঁ। আৰু ছাত্ৰ ছাত্ৰীসকলক মই অনুৰোধ জনাইছোঁ যে সেই পইচা 10,000 বহুত টকা ভাবিলে বহুত টকা, কিন্তু সেই টকাৰে যে তেওঁলোকে শিক্ষাৰ কাৰণে যদি পইচাখিনি লগায় তেতিয়াহ'লে নিশ্চয় তেওঁ বহুতখিনি আগবাঢ়ি যাব বুলি আশা এটা আছে। তাৰ কাৰণে সকলো ধন্যবাদ জনাইছোঁ। নাঙলটো কি হয় যে মানৱ জাতিৰে হয়তো কোনোবা এটা জনগোষ্ঠীৰ পাৰ্টিকুলাৰ বুলি ক'ব নোৱাৰি, কিন্তু অসমত যদি নাঙলটো কাৰ বুলি সোধে তাৰ ইয়াৰ বাসিন্দা যিবিলাক আদিম জাতি হয় তেওঁলোকৰে হ'ব। কাৰণ বেংগলত কাৰ বুলি যদি সোধে এইটো জনগোষ্ঠী বেলেগ হ'ব পাৰে, বা কেৰেলাত যদি নাঙল কাৰ সেইটো যদি সোধে এইটো বেলেগ জনগোষ্ঠী হ'ব পাৰে। এতিয়া অসমত নাঙল কাৰ বুলি যদি সোধে ইয়াত খিলঞ্জীয়া জনগোষ্ঠী যিবিলাক জনজাতি আছে আৰু অজনজাতি মানে যিবিলাক খিলঞ্জীয়া জনগোষ্ঠী আছে তেওঁলোকে প্ৰথম নাঙলটো ব্যৱহাৰ কৰিছিল, আৰু যিসকলে অসমত পিছত আহিছে তেওঁলোকে প্ৰথম মানে ব্যৱহাৰকাৰী হ'ব নোৱাৰে। তো এইটো অনাহকতে এটা মিউজিয়াম বিষয়টো মানে বিবাদত পেলাইছে। আৰু মই ভাবোঁ যে এইটো ৰাজনৈতিক এটা উদ্দেশ্য প্ৰণোদিত আৰু 2024 চনৰ MP ইলেকশ্যনক লৈ পেলাই এটা ৰাজনৈতিক বিবাদ তৈয়াৰ কৰিবলৈ চেষ্টা কৰা হৈছে আৰু এনেকৈ ভোটটো পলাৰাইজ কৰিবলৈ চেষ্টা কৰিছে। আৰু যিসকলে আজি কৈছে যে নাঙল আমাৰ বা মিয়াসকলৰ কথা, তেওঁলোকেও হয়তোবা প্ৰথম ব্যৱহাৰ কৰিছে কোনোবা দেশত কোনোবা ৰাজ্যত তেওঁলোকৰ ৰাজ্যত। তো অসমৰ ক্ষেত্ৰত যদি কয় যে অসমৰ ইতিহাসখন যদি চাওঁ তেতিয়া ইয়াত জনজাতিসকল প্ৰথম ব্যৱহাৰ কৰিছিল আৰু জনজাতিৰ বাহিৰেও কিলঞ্জীয়া জনগোষ্ঠী কিছুমান আছে তেওঁলোকে প্ৰথম ব্যৱহাৰ কৰিছে। মই নজে নিজৰ নিজৰ পাৰ্টিৰ এটা এজেণ্ডা হয় ভাৰত জোৰো যাত্ৰা, মানে গোটেই সমগ্ৰ ভাৰতত চলি আছে, কিন্তু এটা যাত্ৰাত আজি এটা দিনৰ যাত্ৰাত 10 কিলোমিটাৰ 12 কিলোমিটাৰ ৰাস্তাত যদি 10,000-12,000 মানুহ ওলায় এনেকৈ আপুনি এটা পাৰ্টিৰ বেছ আৰু সমৰ্থনৰ ভিত্তিটোত আপুনি নিৰ্ণয় কৰিব নোৱাৰে। কাৰণ ইলেকশ্যনটো বেলেগ বিষয়, এটা ৱেব হয় যাত্ৰাটো, তাত চাবলৈও যায় মানুহ এনেই আৰু বহুতখিনি মানুহ ওলাই যাব পাৰে। কিন্তু অসমৰ ক্ষেত্ৰত ভাৰত জোৰো যাত্ৰা হ'লেও কংগ্ৰেছৰ অন্ততঃ আগন্তুক 10 বছৰত মোৰ মতে কোনো ভৱিষ্যত নাই। ইয়াত BJP নেতৃত্বাধীন এলায়েন্স চৰকাৰে আগন্তুক আকৌ 10 বছৰ তেওঁ বেলেগ অংক কৰিছে, কিন্তু মোৰ ব্যক্তিগত অংকমতে 10 বছৰ আগন্তুক 10 বছৰলৈকে অন্য পাৰ্টিৰ কোনো ভৱিষ্যত নাই। মিনিষ্টাৰৰ যিটো ৰিলিফ ফাণ্ড, তাৰ পৰা ছাত্ৰসকল বেমাৰীসকলক যে আৰ্থিক সাহাৰ্য দিয়া হয় সেইমতে দৰখাস্তটো লৈ পেলাই মই এপ্ৰুভ কৰি CMৰ ওচৰত মানে গোটাইছোঁ আৰু CMএ ৰিলিফ ফাণ্ডৰ পৰা এই আৰ্থিক সাহাৰ্যটো দিছে, সেইটোকে মই বিতৰণ কৰিব আহিছোঁ 105 জন। আমি এজন এজন বিধায়কে নিজৰ সমষ্টিত 50 লাখ টকাকৈ পায় এইটো আৰ্থিক সাহাৰ্য দিবৰ কাৰণে বছৰত 50 লাখ টকাকৈ, 5 বছৰত মানে 2.5 কোটি টকাকৈ। আৰু নিদি মানুহবিলাকক পেচন বাছনি কৰি পেলাই আমাৰ দল সংগঠনবিলাকৰ নামটো লৈ পেলাই মই দি আছোঁ। তো এইখিনিতো যথেষ্ট এটা সহায় বা সাহাৰ্য নহয়, কিন্তু যিখিনি সম্ভৱ মানে এজন এজন ব্যক্তিৰ কাৰণে কিছু যদি সহায় হৈ যায় তাৰ কাৰণে চেষ্টা চলোৱা হয়। বহুতজনে 5,000-10,000 টকাৰ কাৰণে এডমিশ্যন ল'ব নোৱাৰে, বহুত তেনেকুৱা বেমাৰ আছে যিবিলাক বেমাৰটো চৰকাৰী চিকিৎসালয়ত চিকিৎসা কৰি পেলাই ভাল হ'ল, কিন্তু ঘৰত আহি যিখিনি ঔষধখিনি খাব লাগে ঔষধ পাতি সেইখিনি খাবৰ কাৰণে পইচা নাথাকে। এইটো মিনিমাম মানে এটা নীট আৰু এইটো পূৰা কৰিবৰ কাৰণে চেষ্টা কৰা হয়। আজি মুঠ মানে 106জন ব্যক্তিক আমি দিলোঁ, ইয়াৰে বহুতখিনি কেঞ্চাৰ পেচেণ্টো আছে আৰু ছাত্ৰ ছাত্ৰী আছে, তাৰ আগতো দিছিলোঁ। আৰু ঠিক তেনেকৈ মানে এতিয়া এই বছৰৰ শেষৰ পিনে 50 লাখ টকাৰ সম্পূৰ্ণ চেক বিতৰণ মানে দিবৰ কাৰণে মই চেষ্টা কৰিম।